বৰ্তমানে বিকল অসমীয়াত এখাৰ কথা আছে বোলে ভবা কথা নহয় সিদ্ধি বাটত আছে কণাবিধি বৰ্তমান ক্লাছ টেনত আৰু টুৱেলভত যিমানবোৰ ছাত্ৰ ছাত্ৰীয়ে পঢ়ি আছিলে তেওঁলোকে ভাবিছিলে যে তেওঁলোকৰ এইবাৰ এক্সামটো নহয় এক্সামটো নোহোৱাকৈয়ে তেওঁলোকক পাছ কৰাই দিব বুলি ভাবিছিলে কিন্তু বন্ধুবান্ধৱীসকল তেওঁলোকৰ বাবে এটা খুব দুখদায়ক খবৰ যে আজি এনাউন্স কৰিলে মেট্ৰিক পৰীক্ষাৰ প্ৰগ্ৰেমখন অৰ্থাৎ মেট্ৰিক পৰীক্ষাৰ ৰুটিন আজি এনাউন্স কৰিলে তো বন্ধুবান্ধৱীসকল সেই পৰীক্ষাটো কেতিয়া হ'ব কোনটা কেই বজাৰ পৰা হ'ব মই আজি ইয়াৰ বিষয়তে ক'ম গতিকে মই শ্ৰীপাঞ্জী গৈ আপোনালোকে চাই আছে আপোন নিউজ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' এই ভিডিঅ'টো যদি মেট্ৰিকৰ ষ্টুডেণ্টে চাই আছে তেনেহ'লে ডিছলাইক কিন্তু নকৰিব লাইক এটা কৰক আৰু লগতে আপোনালোকে যদি যিখন নেকি ৰুটিন এতিয়ালৈকে পোৱা নাই যদি পাব বিচাৰে তেনেহ'লে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক দিছোঁ সেই লিংকটোত গৈ ৰুটিনখন ডাউনলোড কৰিব পাৰিব তো বন্ধু বান্ধৱীসকল মেট্ৰিকৰ যি নেকি পৰীক্ষা হ'ব তেওঁলোকৰ যি প্ৰেক্টিকেল পৰীক্ষা হ'ব সেই প্ৰেক্টিকেল পৰীক্ষাটো মাৰ্চৰ পৰা আৰম্ভ হ'ব মই ডেছক্ৰিপশ্যনত লিংকটো দিছোঁ আপোনালোকে চাব পাৰিব কিমান তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু লগতে তেওঁলোকৰ যি নেকি পৰীক্ষাটো মেইন পৰীক্ষাটো তেওঁলোকৰ ছাবজেক্ট পৰীক্ষা যিটো হ'ব সেইটো হ'ব তেওঁলোকৰ 11 মে'ৰ পৰা আৰম্ভ হ'ব তো বন্ধু বান্ধৱীসকল যিসকল নেকি মেট্ৰিক দিব লগা ছাত্ৰ ছাত্ৰীয়ে ভাবি আছিলে যে আমি এইবাৰ পৰীক্ষা নিদিয়াকৈয়ে পাছ কৰি যাম তো তেওঁলোকৰ বাবে কিন্তু এইটো এটা বেয়া খবৰ কিয়নো এইবাৰ তেওঁলোকে পঢ়িবলৈ সময়ে নাপালে বুলি ক'ব পাৰি স্কুলত গৈ তেওঁলোকে শিক্ষাদান ল'বই নাপালে আৰু পৰীক্ষাটো পালেহিয়ে তো বন্ধু বান্ধৱীসকল আপোনালোকে ঘৰতে প্ৰিপেৰেশ্যন কৰক মাজত মাত্ৰ কেইটামান দিন আছে 11 মে'ৰ পৰা আৰম্ভ হ'ব পৰীক্ষাসমূহ গতিকে তেওঁলোকে প্ৰিপেৰেশ্যন ভালদৰে কৰক আৰু তাৰ পাছত তেওঁলোকৰ পালেহিয়ে পৰীক্ষাটো গতিকে ৰুটিনখন এই ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে গৈ ডাউনলোড কৰি ল'ব তো বন্ধু বান্ধৱীসকল যিমানবোৰ নেকি মেট্ৰিকৰ ষ্টুডেণ্ট আছে সকলোকে মোৰ তৰফৰ পৰা আগতীয়াকৈ তেওঁলোকক শুভকামনা যাচিছোঁ যাতে তেওঁলোকে সুন্দৰ ৰিজাল্ট লৈ পৰীক্ষাটিত পাছ কৰে জবধনীসকল বৰ্তমান জনাবলৈ খবৰ ইমানটোৱে আছিলে পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ সাৰে বিদায় মাগিছোঁ ধন্যবাদ জয় অসম।